নমস্কার মই নবজিত এটা বিশেষ ভিডিও লৈ আহিছো যোৱাকালি প্ৰকাশ হোৱা জিটি আৰু পিজিটি এডভাৰ্টাইজমেণ্টৰ ওপৰত যোৱাকালি মই যিটো ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ সেই ভিডিঅ'টোত মই এটা কথা উল্লেখ কৰিছিলোঁ যে পিজিটিত বিএডৰ প্ৰয়োজন নাই বুলি মই কৈছিলোঁ কিন্তু যিটো তাত সেইটো যিটো এডভাৰ্টাইজমেণ্ট আছিল নাছিলে আচলতে এডেন নাম আছিলে মানে কিছু মানে যিবিলাক নেকি সংযোজন কৰা হোৱা নাছিলে মানে যিবিলাক আগতে আগৰ যিটো এডভাৰ্টাইজমেণ্ট প্ৰথম যিটো এডভাৰ্টাইজমেণ্ট হৈছিলে সেই এডভাৰ্টাইজমেণ্টৰ পিছত কিছু তথ্য থাকি গ'ল সেই তথ্যখিনি তাত উল্লেখ কৰিছিলে সেইটো এডেণ্ডাম আছিলে কিন্তু এডভাৰ্টাইজমেণ্টটো আমি পাইছিলোঁ কেতিয়া 2023 চনৰ 27 ডিচেম্বৰ তাৰিখে পাইছিলোঁ গতিকে সেই যিটো এডভাৰ্টাইজমেণ্ট মোৰ ওচৰত নাছিলে আৰু যাৰ কাৰণে মই চাব পৰা নাছিলোঁ কিন্তু মই এতিয়া নেটত চাৰ্চ কৰি চাইছোঁ চাই মেলি কথাখিনি মই আপোনাক জনাব বিচাৰিছোঁ যে বিএডৰ প্ৰয়োজন আছে পি জি টি টিচাৰৰ কাৰণে বিএডৰ প্ৰয়োজন আছে বিএড থকাসকলেহে এপ্লাই কৰিব পাৰিব যোৱাকালি মই যিটো ভিডিঅ' দিলোঁ সেই ভিডিঅ'টোত এটা ভুল ইনফৰ্মেশ্যন গৈছে মই সেইকাৰণে ভুল ইনফৰ্মেশ্যনটো আপোনাৰ ওচৰত যাব নালাগে বুলি মই ভাবোঁ কাৰণ বহুতে মোক ফ্ল' কৰে কথাখিনি সঁচা বুলি ভাবে কিন্তু বহুতে সঁচা বুলি ভাবি লৈছে মই সেইকাৰণে ক'ব বিচাৰিছোঁ যে আপোনালোকে যিটো মই ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ সেই ভিডিঅ'টোৰ ইতিমধ্যে মই কমেণ্ট ছেকশ্যন পঢ়িছোঁ পঢ়াৰ পিছত মই ইতিমধ্যে গম পাইছোঁ যে আৰু আপোনালোকে তাত গোটেইখিনি কথা উল্লেখ কৰিছে যিটো এডভাৰ্টাইজমেণ্টৰ কথা উল্লেখ কৰিছে গতিকে এডভাৰ্টাইজমেণ্টটো মই পোৱা নাছিলোঁ মোৰ হাতত নাছিলে মানে আগতে মই ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ এই সম্পৰ্কত তাত কৈছিলোঁ যে বিএডৰ প্ৰয়োজন আছে যে বিএড লাগিব বাধ্যতামূলক কৰা হৈছে আৰু সেই লৈ মই এটা ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ সেই ভিডিঅ'টো আপোনালোক দেখুৱাম কি কি কৈছিলোঁ মই এতিয়া কথা হ'ল যে যোৱাকালি যিটো এডেন নাম প্ৰকাশ কৰিলে সেই এডেন নামত এই কথাটো উল্লেখ কৰিব পাৰিলেহেঁতেন যে এম এ বা এম এছ চি উইথ বি এড সেই কথাটো উল্লেখ কৰিব পাৰিলেহেঁতেন মানে যিটো আপোনালোকে জানেই যে ৰিকুৱাৰ্ড যিটো কোৱালিফিকেশ্যন সেই তাত উল্লেখ কৰি দিব পাৰিলেহেঁতেন যে এম এ আছামিজ কাষতে বি এডটো দি দিব পাৰিলেহেঁতেন যে বি এডৰ প্ৰয়োজন আছে কিন্তু সেই কথাটো উল্লেখ কৰা নাছিলে নকৰাৰ কাৰণে কি হৈছে বহুতৰ মনত কনফিউজ হৈ গ'ল এতিয়া মোৰ মনত কনফিউজ হৈ গ'ল কাৰণ এডভাৰ্টাইজমেণ্টটো প্ৰকাশ কৰিছিলে 2023 চনৰ 27 ডিচেম্বৰ তাৰিখে গতিকে পাহৰি গৈছোঁ কথাবিলাক মানে কি এইটো ইমান মনত নাথাকে দুচব কথা মনত নাথাকে যিহেতু গতিকে সেইকাৰণে মই আপোনালোকক যিটো ইনফৰ্মেশ্যন দিলোঁ এইটো অৱশ্যে এইটো ভুল হৈ গ'ল কাৰণ কেলৈ এনেকুৱা ভুল হয় বহুতে হয় মানে বহুতে এতিয়া মোক সুধি আছিলে কাৰণে যে বি এড নেলাগে নেকি বহুতে মই তাত চালোঁ গোটেই এডভাৰ্টাইজমেণ্ট পঢ়িলোঁ বি এডৰ কথা তাত উল্লেখি নাই এইডোখৰত কিছুমান মোক কেনেদৰে কৈছিলে যে বি এডৰ কথা যিটো ইয়াত উল্লেখ কৰা নাই গতিকে বি এডৰ প্ৰয়োজন নাই নেকি এনেকৈ বহুতে সুধিছিলে কিন্তু মই চালোঁ তাত বি এডৰ কথা এজন উল্লেখ নাই গতিকে মই সেইকাৰণে ভিডিঅ'টো বনাওঁতে অলপ লৰালৰি হ'ল লৰালৰি হোৱাৰ কাৰণে এইটো ভুল ইনফৰ্মেশ্যন এটা গুচি গ'ল মই এডভাৰ্টাইজমেণ্টৰ কথাটো মই ভবাই নাছিলোঁ মানে এডভাৰ্টাইজমেণ্ট যে যিটো আগত প্ৰকাশ কৰিলে সেই কথাটো মনলৈ অহা নাছিলে কাৰণ এই এডভাৰ্টাইজমেণ্ট পঢ়ি পেলাই মই আপোনালোকক জনাইছিলোঁ গতিকে সেই আগৰ যিটো এডভাৰ্টাইজমেণ্ট সেই এডভাৰ্টাইজমেণ্ট মই পঢ়িলোঁ তাত বি এডৰ কথা উল্লেখ আছে গতিকে বৰ বেছি চিন্তা কৰিব নালাগে যিসকলে ইতিমধ্যে বি এড কৰা নাই তেওঁলোকে বি এডটো কৰক কাৰণ পৰৱৰ্তী পৰ্যায়ত আৰু এডভাৰ্টাইজমেণ্ট প্ৰকাশ কৰিব তেখেতলোকৰ কাৰণে ভাল খবৰ আহিব আৰু যিসকলে ইতিমধ্যে বি এড কমপ্লিট কৰিলে বা যিসকলে কৰা নাই বা তেওঁলোক ফৰ্থ ছেমিষ্টাৰত আছে গতিকে তেওঁলোকেও মানে কেনেকৈ চাৰ্টিফিকেটখন ল'ব পাৰি সেইটো কথা তেওঁলোকে নিজে চিন্তা কৰি চাওক কাৰণ যোগাযোগ কৰিব লাগিব ইউনিভাৰ্চিটিৰ লগত বহুতে এতিয়া মাৰ্কশ্বীট চাৰ্টিফিকেট লাভ কৰা নাই গতিকে সেইকাৰণে আপোনালোকে অন্ততঃ ইউনিভাৰ্চিটিত গৈ কথাখিনি সোধক নহ'লে আপোনালোকক পৰীক্ষা দিব নাপাব কাৰণ যিহেতু ইয়াত বি এডটো কম্পালচৰি কৰি থৈছে কম্পালচৰি নকৰা হ'লে বা পাৰ্চিং যদি কৰিব দিয়া হ'লে যে পাৰ্চিং সকলো মানে ফৰ্থ ছেমিষ্টাৰ দিয়া যিসকল আছে তেওঁলোকেও পাৰিলে প্ৰকাশ ইয়াত উল্লেখ কৰিব লাগিছিলে কিন্তু কৰা নাই যে কমপ্লিট বি এড পাছ আপুনি হ'ব লাগিব সেই কথাটো যদি ইয়াত উল্লেখ কৰিছে গতিকে বহুতৰ মনত এনেকুৱা এটা চিন্তা হৈছে যে আমি পৰীক্ষা দিব নোৱাৰিম নেকি এনেকুৱা কিছুমান টেনশ্যন তেওঁলোকৰ মনত আহি আছে গতিকে সেইকাৰণে মই জনাব বিচাৰিছোঁ যে আপোনালোকে ইউনিভাৰ্চিটিৰ লগত যোগাযোগ কৰি কথাখিনি জানি লওক যে কেতিয়া আপোনালোকে মাৰ্কশ্বীট চাৰ্টিফিকেট লাভ কৰিব যিহেতু অনলাইন আবেদনৰ সময়সীমা দিয়া আছে 15 তাৰিখলৈ 15 নৱেম্বৰ তাৰিখলৈকে দিয়া আছে 21 অক্টোবৰ তাৰিখৰ পৰা গতিকে এই সময়সীমাৰ ভিতৰত আপোনালোকে মাৰ্কশ্বীট চাৰ্টিফিকেট লাভ কৰিব লাগিব যদি আপোনাৰ লাভ নকৰে তেতিয়াহ'লে কিন্তু আপোনালোকে এপ্লাই কৰিব নোৱাৰিব গতিকে এইখিনিয়ে মোৰ জনাবলগীয়া আছিলে মই আগতে কি কৈছিলোঁ বি এডৰ সম্পৰ্কত সেই ভিডিঅ'টো আপোনালোকক আগবঢ়াইছোঁ শুনি লওক এবাৰ যিসকলে ইতিমধ্যে এপ্লাই কৰিম বুলি ভাবিছে টেট কাম ৰিক্ৰুইটমেণ্ট এক্সামৰ কাৰণে তেওঁলোকৰ কোৱালিফিকেশ্যন লাগিব মাষ্টাৰ ডিগ্ৰী আৰু লগত তেওঁলোকৰ বি এড থাকিব লাগিব তেওঁলোকে এই পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব কাৰণ বি এড কমপ্লিট নকৰাকৈ তেওঁলোকে অৱতীৰ্ণ হ'ব নোৱাৰিব ইতিমধ্যে এডভাৰ্টাইজমেণ্টত যিখিনি কথা পাইছোঁ সেইমতে আমি যদি চাবলৈ যাওঁ তেতিয়াহ'লে যিসকলে বি এড কমপ্লিট কৰিলে তেওঁলোকেহে এই পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব কাৰণ ইতিমধ্যে আপোনালোকে জানেই যে টেট কাম ৰিক্ৰুইটমেণ্ট মানে টেট পাছো কৰিব আপুনি চাকৰিও লাভ কৰিব সেই প্ৰচেছলৈ গৈ আছে চৰকাৰখনে যিহেতু পূৰ্বতে এনেকুৱা প্ৰচেছ নাছিলে
আগতে দুটা পৰ্যায়ত যে নিযুক্তি হৈছিলে প্ৰথমে টেট পাছ কৰিবলগীয়া হৈছিলে তাৰপিছত নিযুক্তি হৈছিলে আপোনালোকে এপ্লাই কৰিবলগীয়া হৈছিলে যে কোনটো পোষ্টৰ কাৰণে আপুনি এপ্লাই কৰিব সেই সম্পৰ্কে টেট পৰীক্ষা দিয়াৰ পিছত পাছ কৰাৰ পিছত আপোনালোকে সেই প্ৰচিডিউৰত যাব পাৰিছিলে আগতে আপোনালোকে